केतिया पाबो कोरोना वैक्सीन तीनटा पर्यायत प्रदान करबलगिया ए वैक्सीन प्रथमे लाभ करबो कुने नतुन बछर तृतीयटो दिनत भारते वैक्सीन अनुमोदन दियार पिसते हिमन्त विश्व शर्माय घोषणा करिले स्वास्थ्य विभागर परिकल्पनार कथा राज्य मार्च एप्रिल आरम्भ हब कोरोना वैक्सीन प्रदान काम कोने कोने पाबो ए कोरोना वैक्सीन स्वास्थ्य मंत्री डॉक्टर हिमन्त विश्व शर्मा करिले घोषणा मैं भाव जो 2021 सन आम एटलिस्ट डॉक्टर नार्स हॉस्पिटल सब टीचर्स पुलिस और ভালনারেবল সেকশনটোক আমি কভারেজ দিব পারি হয় কৰোনা ভ্যাকসিন অনুমোদনৰ পাছতে ব্যাপক উৎকণ্ঠা ৰাজ্যবাসীৰ কেতিয়া প্ৰদান কৰিব এই কৰোনা ভ্যাকসিন প্ৰথম পৰ্যায়ত কোনে কোনে পাব এই লৈ চৰ্চা চলি থকাৰ মাজতে ঘোষণা স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শিৱসাগৰত মন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিলে সবিশেষ মন্ত্ৰীগৰাকীয়ে কলে যিকোনো সময়তে ৰাজ্যত উপলব্ধ হ'ব কৰোনা ভ্যাকসিন তিনিটা পর্যায়ত প্রদান করা হব ভ্যাকসিন প্রথম পর্যায়ত ফ্রন্টলাইন কর্মীলৈ ভ্যাকসিন দ্বিতীয় পর্যায়ত পাব চিকিৎসক চিকিৎসা কর্মীয়ে তৃতীয় পর্যায়ত পাব ব্লাড প্রেসার ডায়াবেটিস কিডনি আদি রোগীয়ে ভ্যাকসিন চিকিৎসা কর্মী সকল বা হস্পিটালত কাম করা ফ্রন্টলাইন স্টাফে পাব পরবর্তী পর্যায়ত পুলিশ শিক্ষক আদির দরে যিসকলে সামাজিক কামত বা রাজহুয়া কামত মানুষের মাজত লগ পাই থাকিব লাগে তেনে সকলে পাব তৃতীয় পর্যায়ত যিসকলর ভালনারেবল সেকশন অর্থাৎ কো মর্বিডিটি আছে বিভিন্ন লগত বেমার আছে কারোবার ব্লাড প্রেসার আছে কারোবার ডায়াবেটিক আছে কারোবার কিডনি বেমার আছে সেই সকলে এই ভ্যাকসিন পাব ইতিমধ্যে ভাৰতত কোভিশিল্ড কোভ্যাক্সিন প্ৰতিষেধক প্ৰদানৰ অনুমতি প্ৰদান কৰিছে ডিচিজিআই উল্লেখযোগ্য যে ৰাজ্যত বৰ্তমানলৈকে কৰোনাত আক্ৰান্ত হৈছে 216,289 জন লোক কৰোনাত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে 1051 জন লোক সকলোৰে আশা কৰোনা ভ্যাকসিন প্ৰদানেৰে শীঘ্ৰে নিয়ন্ত্ৰণ হ'ব মহামাৰী শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট